বেয়া দেখেও মই মানে অকন বেছি অ এনেই মই বগা দাইদৈ গোলাল হাই মই মাইনু গগৈয়ে মোৰ ইউটিউব চেনেল হেপাহলৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আজি আন এটি ব্লগ লৈ আজি মই আহিছোঁ ধেমাজিৰ জিয়াঢললৈ এইয়া ৰাস্তা অৱস্থা এনেকুৱা গাড়ী পা নহয় চিন্তা কৰিছে চবে এদিন ফলোৱা মনত আছে যে সেইটো কাৰণে আইডিয়াটো ভাল লগালে বাবা গোটেই পাহাৰত ঘূৰি ফুৰি আহি ধেমাজি জিয়াঢলত আমি এটা শ্বুটিং কৰিবলৈ আহিছোঁ আচলতে আজি দ্বিতীয় দিনৰ শ্বুটিং মোৰ লগত আছে ছিংগাৰ আৰু হিৰো হিচাপে ৰোল কৰা ৰাকেশ ৰাকেশক মই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ দুআষাৰ ক'ব গানটোৰ বিষয়ে অকণমান জনাব চাই থাকিব ছাবস্ক্ৰাইব কৰি দিব ভাল লাগিব অঁ গানটোৰ বিষয়ে কওক গানটো আহিব লাহে ধীৰে অক্টোবৰ নামটো কি দিওঁ নামটো ভাবিয়ে পোৱা নাই এতিয়ালৈকে তুমিয়ে দিওঁ নে কি দিওঁ তুমিয়ে দিয়ে নে আপুনি মঞ্জিতা তাইও গান গাই খুব ধুনীয়া তাই এটা গান আহি আছে খুব সোনকালে নৱেম্বৰ ডিচেম্বৰত ৰাকেশৰ ৱাইফ তাই ক'ব তাইৰ ৰোল গানটো ইহঁত দুজনে কৈছে গানটো আচলতে মোৰ নহয় তেখেতৰ তেখেতে গাইছে মই এক্টিং কৰিছোঁ লগত গীতটো তেখেতৰ লগৰ এজনে লিখিছে তেওঁ গাইছে গীতটো অক্টোবৰ মানত আমি ৰিলিজ দিম বুলি ভাবিছোঁ শ্বুটিং ষ্টাৰ্ট হোৱা নাই আপুনি আমি আহি পাইছোঁহে এয়া ফটো ছেশ্যন চলি আছে এফালে কাকোৱে ফটো মাৰিছে চবে গীটাৰখন লৈ খেলিছে ফটো মাৰিছে এইবাৰ আমাৰ মাইনা দত্তই গান গাব গীটাৰ শিকিছেহে আৰু খুব ধুনীয়া পৰিৱেশ জীয়া ধৰ ইমান ধুনীয়া লাগিছে চিনেৰীটো অকণ পানী খাইছা পিয়াহ লাগিছে খাই লোৱা পৰঠা খালা যে সেইকাৰণে চাগে দুটা অমলেট খালো এনে পৰঠাটো কেনেকুৱা খালা আজি ভাল লাগিল তেল কম তেল কম পৰঠা আপোনাৰ আৰু দুটা লাগিছিলে লাগিছে ন বেয়া দেখে বুলি নাখালে বেয়া দেখেও মই মানে অকণ বেছি খাওঁ যে চবে জ্বলে জ্বলে খাওঁ আৰু কি কৰিবা খাওঁ ইয়াৰ ঘৰৰ মানুহ খাবলৈ পোৱা মানুহ খাবলৈ পোৱা মানুহ সেইটো কাৰণে মানে
কামত আহিলেও মানে খোৱাটো ত্ৰুটি নকৰোঁ আৰু যিটো খাব পাৰোঁ সেইটো খাওঁ মানে বেলেগৰ বেয়া পাব বুলি নোখোৱা কেনে থাকোঁ আমাৰ কাকু খুব ভাল ফটোগ্ৰাফাৰ খুব ফটো মাৰিছে কিলিক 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 পাৰ্টি তেল মাৰিছে আচলতে এনে জুমি জুমি চাইছে কবা মই ভাল লাগে আজি মোকো এখন মাৰি দিবা সেইকাৰণে আজি মই ধুনীয়াকৈ ফটো এখন মাৰিম বুলি ভাবিছোঁ যোৱাকালিতকৈ আজি গৰমটো বেছি গৰমটো বহুত বেছি ৰ'দো বেছি ছাতি অনা নাই সেইকাৰণে মানে ইফালে ইফালে যাবলৈ সাহস কৰিব পৰা নাই যিহেতু মোৰ অকণমান চকুৰ প্ৰব্লেম আছে খালে চকুৰে ৰ'দত ওলাব ন ছানগ্লাছ আনিছোঁ বাৰু তথাপিও আৰু কালিও বহুত ৰ'দ আছিলে গোটেই স্কিন বাউণ্ড পৰি শেষ আজিও শেষ অলপ ঠাণ্ডা পৰিলে তেতিয়া মই বাকী ওচৰলৈ ইফালে ইফালে গৈ পেলাই মই দেখাবলৈ চেষ্টা কৰিম খুব ধুনীয়া ঠাই এনেকুৱা দিনত অহাতকৈ মানে খৰালি ছিজনত আহিলে বেছি ধুনীয়া বেছি বিউটি পাব ইফালে ইফালে যাব পাৰিব এইফালে অলপ আগৰ ফালে এনেকৈ নদীখন এনেকৈ সোমাই গৈছে এফালে এটা ঝৰ্ণা আছে বুলি কোৱা শুনিছোঁ আমি আগতেও এবাৰ আহিছিলোঁ তেতিয়া যোৱা নহ'ল তো এইবাৰো যোৱা নহ'ব চাগে পানী আছে নোৱাৰিম যাবলৈ চাওঁ যদি অহা আকৌ হয় তেতিয়া আকৌ যাম এইকেইটা গানৰে দুদিন শ্বুটিং হৈছিলে যোৱাকালি হৈছিল কিন্তু যোৱাকালি অলপ এলাহ লাগিলে লিকাবালিত আছিল তাতো খুব ধুনীয়া লোকেশ্যন আছিলে এলাহৰ কাৰণে কালি ব্লগটো নবনালোঁ এতিয়া ভাবিছোঁ মনতে কিয়নো নবনালোঁ অলপ টাইম দি বনোৱা হ'লে আপোনালোকে চাব পাৰিলে হ'লে ভাল লাগিলে নে স্মৃতি হিচাপে মোৰ ওচৰতো ৰৈ গ'ল হয় কিন্তু যিহেতু নহ'ল বনোৱা উপায় নাই নেক্সট টাইম আহিলে আকৌ চেষ্টা কৰিম নিশ্চয় অহা হ'বই আকৌ এনেকুৱা শ্বুটিং সংক্ৰান্ততে তো আজি সেইকাৰণে আহি আহি প্ৰায় লোকেশ্যনৰ ওচৰ পালোঁ তেতিয়া মনতে ভাবিলোঁ নাই কালিতো এনেই পঠাই দিলোঁ তো আজি বনাওঁচোন বহুত দিন ভিডিঅ' দিয়াও নাই তো ভাবিলোঁ মানে আজি আকৌ বনাই লওঁ ভিডিঅ'টো বুলি কিন্তু যিমানটো সাহস কৰি বনাবলৈ প্ৰথম ষ্টাৰ্ট কৰিছিলোঁ কিন্তু সেই অনুপাতে নহ'ল যিহেতু ৰ'দটো বহুত বেছি যাব পৰা নাই ওলাই যাব পৰা নাই ইমান মানে বহুতেই চোকা আজি ৰ'দটো এই শ্বুটিংটোৰ ভিডিঅ'টো ডাইৰেকশ্যন কৰিছে পাৰ্থমেশ দাদা মই পাৰ্থমেশ দাদা চলাইছোঁ এয়া পাৰ্থ দাদা সকলোৱে চিনি পায় খুব ধুনীয়া এটি গীত আমি কৰি আছোঁ অৰুণাচল কালি ফাৰ্ষ্ট শ্বুট হৈ গ'ল আজি ছেকেণ্ড ডে খুব এটা ধুনীয়া পৰিৱেশৰ মাজত আছোঁ আজি গীতটো ৰাকেশে গাইছে পলাশ গগৈয়ে গীত কৰিছে খুব ধুনীয়া গীত আৰু ভিডিঅ'টো তাকে যিমান পাৰোঁ ভাল কৰিবলৈ চেষ্টা কৰিছোঁ আশা কৰোঁ আপোনালোক সকলো অসমবাসী ৰাইজে আদৰি লয় মৰম চেনেহ দিয়ে যাতে ৰাকেশক আৰু মোৰ যদি ক'ৰবাত কামখিনিত কেনেকুৱা কি কিবা ভুল থাকি গৈছে যাতে শুধৰাই দিয়ে যাতে এই ভুলখিনি যাতে আকৌ ঠিক কৰিব পাৰোঁ আমি আৰু মানুহ মাত্ৰ ভুল হৈ যায় ভুল হ'বও পাৰে এইটো স্বাভাৱিক কথা গতিকে কিবা যদি ভুল হয় আঙুলিটো দেখাই দিয়ে যেন ধন্যবাদ আৰু পাৰ্থদা ভিডিঅ'বিলাক চাবলৈ পাৰ্থমেশ মোৰ এটা ইউটিউব চেনেল আছে মই আজিলৈকে প্ৰমোট কৰি পোৱা নাই চেনেলটো আৰু মোৰ কোনো এইবিলাক মানে ছাবস্ক্ৰাইবাৰ কেনেকৈ বঢ়ায় বা লাইকছ কেনেকৈ পায় কমেণ্ট কি মই একো এইবোৰ ছিষ্টেম নাই মোৰ লগত বছ মোৰ নিজৰ চেনেলটো মই মোৰ নিজৰ কামখিনি আপলোড কৰোঁ মানুহে চাই তাকে আদৰি লৈছে তো গতিকে আজি ফাৰ্ষ্ট টাইম কৈছোঁ লাইক কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব পাৰ্থমেশ বুলি আছে চাবা মোৰ ভৰিটো যাতে নাকাটে
আমাৰ লোকেশন চেঞ্জ হৈছে আমি যে বেলেগ এটা লোকেশন লৈ গৈছো তাৰ পৰা গুচি আহিলো বহুত গৰম উঠাত আৰু একে ৰবলৈ জেগা নাই চাহ নাই এতিয়া আমি ক'লৈ গৈ আছো গম নাপাওঁ নিশ্চয় আকৌ কোনোবা ধুনীয়া ঠাইলৈ গৈছো চাগে এতিয়া আমি দুপৰীয়া আহাৰ খাবলৈ সোমাই আহিছোঁ এখন হোটেলত মিচিং হোটেল চাগে খুব ধুনীয়া খানা বনায় তো দেখিছে পরিবেশ ইমান ধুনীয়া দেখিবলে দোকান হোটেলখনের আপনার আরম্ভণি কি ধুনীয়া দেখিবলে খুব ধুনীয়া সজাইছে লোকাল কাপড় বেচ আছে সন আছে কাপড় বেচে ইয়াতে এই শিবজন আমার হিরোইনি বহি আছে তাই লাজ করছে ইয়ারা ঢকুয়ারে বনোয়া প্লেট বাতি এতিয়া আমি দুপৰীয়া খাবলৈ সোমাইছোঁ ইয়াতে ধুনীয়া পৰ্ক অৰ্ডাৰ দিছে খাবলৈ আৰু চব বেলেগ বেলেগ মানুহ আছে চবে বেলেগ বেলেগ খাব তো খানা বনাই আছে দিয়াহি নাই অলপ বহিছোঁ ৰেষ্ট লৈছোঁ ভাত খোৱাৰ পিছত আমি পুনৰ যাত্ৰা আৰম্ভ কৰিছোঁ ইয়াৰ পিছত গৈ আমি বগীবিলৰ ওচৰত অকণমান শ্বুটিং কৰিম যিহেতু শ্বুটিং আগতে কৰা আছে তো বেছি সময় নালাগিব আৰু খুব সোনকালে আমাৰ শেষ হৈ যাব আজি আমি দিনে পোহৰে চাগে মই ঘৰ গৈ সোমামগৈ বগীবিল দলং পালোহি আজি গোটেই দলংখন মই দেখাম এতিয়া আমি শ্বুটিং সামৰি উভতি আহিছোঁ আজি দিনটোৰ মানে আছিলে বৰ বেছি মই কৰিব নোৱাৰিলোঁ বাহিৰত ওলাই পেলাই বহুত ৰ'দ কাৰণে মই ওলাবলৈ মন নগ'লে আৰু যিসকলে মোৰ ভিডিঅ'টো ইমান দেৰি চাই আছিলে তেওঁলোকে সকলোৱে জোকাইছে মোক তেখেতসকললৈ মোৰ অশেষ ধন্যবাদ আৰু যিসকল নতুন তেওঁলোকে আজি যিটো শ্বুটিং কৰিলোঁ সেই শ্বুটিংটোৰ ভিডিঅ'টো অতি সোনকালে আহিব
jadi ahibo mau link tuh download di dim channel tuh apa nih itu channel lo ahibo apa nih channel ahibo no RM Hub RM Hub RM Hub boleh Hub mau link tuh mau hari di dim download description di dim apa nih itu subscribe kuri dakibo tapi pabo video tuh kita dunia aduning kita video hal-hal lokasinya deh dunia lokasinya kau isu kaljuaga kali kau isu lika balik itu mau kali video no kori lu kori gua soalnya kori boleh taki gua elah di sini beli kau bayar itu azile ahisu aku kupon kali mau aneti video lo him traveling vlog ini lo him beli habisu amar nahar kotiar kita man thai asal jadi kita mau dekam dekam beli korai babi thaku yar pisau deh aku pun kalau he video tu loyehim to asli loy aku loke bye bye thayne bat video tu side hoga kane apnan ko moram haru utah ah mungkin ko jiza bo mau beona pao thayne bat